হ্যালো স্টুডেন্ট হাও আর ইউ আই ওয়েলকাম অল অফ ইউ টু মাই ক্লাস উইথ ভেরি বিগ হার্ট এন্ড আই উইস ইউএন আই বোথ হ্যাভ এ প্রডাকটিভ টাইম সো ইন টু ডেজ ক্লাস আমি পরা বিদ্যুৎ আৰু মেরুকরণটা শিখিম আজির ক্লাস পরা বিদ্যুত ইংলিশ ইংরাজীত কয় ডাই ইলেকট্রিক ডাই ইলেক্ট্ৰিক এণ্ড মেৰুকৰণ মানে পলাৰাইজেশ্যন ইংৰাজীত টামকেইটাও জনাতো বহুত দৰকাৰী কিয়নো এইবিলাক এণ্ট্ৰেঞ্চত লাগি থাকে যদি অসমীয়াত পৰি আছা এইটো জানিলে কেতিয়াবা কচিঙত গ'লে সুবিধা হ'ব তোমালোকৰ যি হওক পৰা বিদ্যুৎ আৰু মেৰুকৰণ পৰা বিদ্যুৎটো কি আচলতে পৰা বিদ্যুৎ হৈছে পৰি বাহিৰ ওলোটা বস্তু আমি সহজকৈ কই গলে পৰা পরা বিদ্যুৎ হৈছে এটা মাধ্যম এটা পদার্থ বা এটা কোনো মাধ্যম পৰিবাহী নহয় অপরিবাহী অর্থাৎ এটা পদার্থ যদি মুক্ত ইলেকট্রন খুব কম থাকে বা না থাকে গলে তেনেকুৱা তিন পদার্থ কি বুলি কব বিদ্যুৎ বুলি কব পৰা বিদ্যুৎ হল এক অপরিবাহী পদার্থরে গঠিত এটা মাধ্যম যেতিয়া পৰা বিদ্যুৎ এটা কি করি বাহ্যিক বৈদ্যুতিক ক্ষেত্র স্থাপন করা হয় তেতিয়া পরিবাহের ইয়ার মাঝে কিন্তু বিদ্যুৎ প্রবাহ নহয় কোনো এটা পরিবাহী আছে ধর এটা পরিবাহী কি থাকিব মুক্ত ইলেকট্রন থাকিব ইয়াতে তুমি বাহ্যিকভাবে কি কৰিছা ক্ষেত্র কৰিছা করছা বাহ্যিকভাবে ক্ষেত্র কেন এই কিন্তু পরিবাহীর কথা পৰিবাহী পরিবাহী আর বিদ্যুৎ যে তার মাজ ডিফারেন্স মানে বুঝাই যে কেন কোনটো পরিবাহী কোন ইয়াতে ইারা বাহ্যিকভাবে তুমি কি কৰিছা বৈদ্যুতিক ক্ষেত্ৰ স্থাপন কৰিছা এনেকৈ পজিটিভৰ পৰা নিগেটিভলৈ সদায় বৈদ্যুতিক ক্ষেত্ৰতো যায় এইবাৰ ইয়াতেতো কি আছে মুক্ত ইলেক্ট্ৰন আছে পৰিবাহী যিহেতু তে যিমান তুমি বৈদ্যুতিক ক্ষেত্ৰত সিমান ষ্ট্ৰং প্ৰয়োগ কৰিবা সিমানে ইয়াতে ঋণাত্মক আধানবোৰ আহি জমা হ'ব ইয়াতে ঋণাত্মক আধানবোৰ আহি জমা হ'ব কিয় কাৰণ ইয়াতে এই পদাৰ্থটো এটা পদাৰ্থটো এটা ধনাত্মক ঋণাত্মক আধান দুয়োটাই আছে বা যিহেতু ঋণাত্মক আদানৰ ইলেক্ট্ৰনৰ অনুপস্থিতি সেইটো হৈছে ধনাত্মক আদান আৰু যিটো ইলেক্ট্ৰন সেইবিলাক হৈছে কি ঋণাত্মক আদান আৰু ইয়াতে কি কৰিব পজিটিভ চাৰ্জবোৰ যায় পজিটিভ আদানবোৰ যায় জমা হ'ব কি হ'ল কাৰণ আমি বৈদ্যুতিক ক্ষেত্ৰ প্ৰয়োগ কৰিছোঁ বৈদ্যুতিক ক্ষেত্ৰটো এই দিশত আছে আৰু যি দিশত বৈদ্যুতিক ক্ষেত্ৰ আছে তাতে কি ধনাত্মক আদানবোৰ যাব কাৰণ বৈদ্যুতিক ক্ষেত্ৰটো সৃষ্টি কৰিছোঁ কেনেকৈ সেইটো হৈছে ইয়াতে ধনাত্মক আদান আছে ইয়াতে ঋণাত্মক আদান আছে বাহ্যিকভাৱে দিছোঁ আৰু ইয়াতে থকা যিমান ইলেক্ট্ৰন সেইবোৰ কি হ'ব ইয়াতে জাই জমা হ'ব কাৰণ পজিটিভ আদানবোৰে কি কৰি আছে আকৰ্ষণ কৰি আছে কিন্তু পজিটিভ পজিটিভেই কি কৰা সদায় বিকৰ্ষণ সেইকাৰণে ঠেলি পঠাই দিব আনহাতে ইয়াতে থকা ঋণাত্মক আদানবোৰে ইয়াক কি কৰিব আকৰ্ষণ কৰিব তেনেহ'লে এইবাৰ চোৱা এটা বস্তু যে আমি কিন্তু এটা বাহিৰৰ পৰা এটা কি কৰিছিলোঁ বৈদ্যুতিক ক্ষেত্ৰ দিছিলোঁ যিটোৰ নাম দিলোঁ ই জিৰ' এই যিটো এইবিলাক বাহ্যিকভাৱে যদি চিছোঁ এইটো ই জিৰ' কিন্তু তার উল্টা দিক একটা বৈদ্যুতিক ক্ষেত্র সৃষ্টি হল না ভালকে চাষ ইয়াতে ধনাত্মক আদান ঋণাত্মক আদান ইয়াতে ধনাত্মক ঋণাত্মক উল্টা দিক হতো এটা কি হয়েছে বৈদ্যুতিক ক্ষেত্র সৃষ্টি হয়েছে আর এইটার নাম দিল ইন বলে কিয় ই ইন আর কই ভেক্টর সাইন কারণ বৈদ্যুতিক ক্ষেত্রের দিক আছে ভিতর যেটু হল যেটু আধান জমা হওয়ার কারণে দুইটা পৃষ্ঠত যেটু বৈদ্যুতিক ক্ষেত্র হল তার তো দিচ্ছ কি ই সাফিক্স ইন ইন মানে মানে ইন্টার মানে ভিতর থাকা ভিতর থাকা যেটু বৈদ্যুতিক ক্ষেত্র এটুক নাম ই ইন তে এইটো পৰিবাহী পৰিবাহীৰ ক্ষেত্ৰত সদায় কি হয় ইন ইকুৱেল টু ই নটৰ সমান হয় তুমি যিমান বাহ্যিক ক্ষেত্ৰ প্ৰয়োগ কৰিবা সিমানেই ভিতৰত কি হ'ব বাহ্যিক বৈদ্যুতিক ক্ষেত্ৰৰ সৃষ্টি হ'ব প্ৰাবল্যতা এইটো যিমান বঢ়াবা সেইটোৰ সিমানেই হ'ব তাৰমানে এই দুটাৰ যোগ ফল সদায় কি হয় জিৰ' হৈ যাব কিন্তু কাৰণ ইয়াতে চোৱা এইটো বিপৰীত দিশত আৰু এইটো এই দিশত আছে দুটা আনটো এটা আনটোৰ সৈতে কি হৈ আছে বিপৰীত দিশতে আছে সেইকাৰণে ই জিৰ' প্লাছ ই ইন যদি তুমি যোগ কৰা চাবা কি জিৰ' পাবা কাৰণ এটা এই দিশত আছে বাওঁফালৰ পৰা সোঁফালে এটা সোঁফালৰ পৰা বাওঁফালে আছে সেই দুটাক যোগ কৰিলে সদায় কি পোৱা যাব ই জিৰ' প্লাছ ই ইন এইটো জিৰ' পোৱা যাব এইটো কাৰ ক্ষেত্ৰত পৰিবাহী এইবাৰ আমি যিটো পৰা বিদ্যুৎ পৰা বিদ্যুতৰ উদাহৰণটোতো যে পৰা বিদ্যুতত যদি তুমি বাহ্যিক ক্ষেত্ৰ স্থাপন কৰা তেনেহ'লে কি হ'ব পৰা বিদ্যুৎ এইটো এইটো পৰা বিদ্যুতৰ এটা মাধ্যম এটা টুকুৰা আছে যেনেকুৱাকৈ উদাহৰণ হৈছে কি মাইকাশ্বিট বুলি কয় মাইকা মাইকা শ্বিট বুলি কয় সেইটো কিন্তু এটা পৰা বিদ্যুৎ যিবিলাক নেকি ধাৰকৰ ভিতৰত থাকে এইবিলাকৰ কথা আমি পিছত আলোচনা কৰিম ধৰি লোৱা এটা পদাৰ্থ হয় যিটোৰ নাম হৈছে কি পৰা বিদ্যুৎ তাৰমানে ইয়াতে মুক্ত আধান নাই কিন্তু ইয়াতে কিন্তু আধান আছে কিন্তু মুক্ত আধান নাই মুক্ত ইলেক্ট্ৰন নাই ইয়াতে ই পৰিবাহে নিচিনাকৈ কি কৰিব নোৱাৰে বিদ্যুত তৰ পৰিবহন কৰিব নোৱাৰে তে ইয়াতে কি হ'ব ইয়াতে যদি তুমি বৈদ্যুতিক ক্ষেত্ৰ স্থাপন কৰা ধৰা এই দিশত বৈদ্যুতিক ক্ষেত্ৰ স্থাপন কৰিছা এনেকৈ বাহ্যিকভাৱে বৈদ্যুতিক ক্ষেত্ৰ স্থাপন কৰিছা তেতিয়া কি হ'ব উল্টা দিশতো ইয়াতে কিছুমান ঋণাত্মক আধান আহি জমা হ'ব ইয়াতে কিছুমান পজিটিভ আধান আহি জমা হ'ব তে এইফালেও এটা কি হ'ব আমি এটা বাহ্যিকভাৱে কি দিছোঁ বৈদ্যুতিক ক্ষেত্ৰ দিছোঁ আৰু এটা ইয়াতে আধান জমা হোৱাৰ কাৰণেও এটা ইয়াতে কি আছে বৈদ্যুতিক ক্ষেত্ৰ জমা হ'ব এইটোৰ নাম দিলোঁ কি ইন ইয়াতে কিন্তু ই জিৰ' প্লাছ ই ইন কৰিলে কেতিয়াও জিৰ' নহয় নৰ্ট ইকুৱেল টু জিৰ' কেতিয়াও কি নহয় জিৰ'ৰ সমান কিন্তু নহ'ব পরিবাহীর ক্ষেত্রে সদায় কি হয় যেটু বাহ্যিকভাবে প্রয়োগ করা হয় আর যেটু ভিতরের সৃষ্টি হয় সেই দুটা যোগফল ফল জিরো হয়ে যায় কিন্তু কি নট ইকুয়াল টু জিরো জিরো নহয় কারণ বাহ্যিকভাবে তুমি যিমান বৈদ্যুতিক ক্ষেত্র প্রয়োগ করবা তো সিমান বৈদ্যুতিক ক্ষেত্র উৎপন্ন নহয় বৈদ্যুতিক ক্ষেত্র উৎপন্ন হব ঠিকই কিন্তু নহয় নয় ধরে তুমি বাহিরেরপা দশ 10 নিউটন কুলম কি করছে বৈদ্যুতিক ক্ষেত্র দিশা তুমি কিন্তু ভিতৰত কিমান হ'ব ধৰি লোৱা পাঁচ নিউটন পাৰ নিউটন পাৰকুলম এই দিশত হ'ব তেনেহ'লে এই দুটাক যোগ কৰাচোন কি হ'ব এটা বাওঁফালৰ পৰা সোঁফালে আছে এইটো টেন ধৰিলোঁ আৰু এইটো মাইনাছ ফাইভ ধৰিলোঁ তেনেহ'লে কিন্তু ফাইভ থাকি যাব ফাইভ নিউটন পাৰকুলম এটা ৰিজাল্টেণ্ট লভ দ এটা মান থাকি যাব সেইটো হৈছে পৰি পৰা পৰিবাহী আৰু পৰা বিদ্যুতৰ মাজৰ পাৰ্থক্য ধ্ৰুৱীয় পৰা বিদ্যুৎ আৰু অধ্ৰুবীয় পৰা বিদ্যুৎ এইটো আমি নেক্সট টপিকটো পঢ়ি আছোঁ ধ্ৰুৱীয় বিদ্যুৎ আর অধ্রুবীয় পরা বিদ্যুৎ ধ্রুবীয় পোলার বলি কয় পোলার বা মলিকুল বলিও কয় আর অধ্রুবীয় মানে নন পোলার বলি কয় নন পোলার একেবারে সহজ বুঝাই দিয়ে এই ধ্রুবীয় পরা বিদ্যুৎ আর অধ্রুবীয় পরা বিদ্যুৎ কি পরা বিদ্যুৎ কি আমি আগতে পাইছো পোলার বিদ্যুৎ হচ্ছে কি এটা অপরিবাহী মাধ্যম মুক্ত ইলেকট্রন না থাকে এবার কিছু কি থাকে পোলার আর কিছু নন পোলার মানে ধ্রুবীয় পরা বিদ্যুৎ আর আন কিছু কি থাকে অধ্রুবীয় পরা বিদ্যুৎ এবার যিকোনো মাধ্যম কি রেগঠিত গঠিত দেয় কোনো এলিমেণ্টেৰে গঠিত হ'ব কোনো অনুুৰে গঠিত অনুপৰমাণুৰে গঠিত ধৰি লোৱা এটা পদাৰ্থ আছে যিটোৰ অনুুৰ সদায় কি থাকিব স্থিৰ ডিমেৰু ভ্ৰামক থাকিব যিটোত স্থিৰ ডিমেৰু ভ্ৰামুক থাকিব যিটোবিলাক অনুুৰ সেইবিলাক কি ক'ব কি বুলি ক'ব ধ্ৰুৱীয় পৰা বিদ্যুৎ বুলি ক'ব আৰু যিবোৰৰ স্থিৰ ডিমেৰু ভ্ৰামক নাথাকে সেইবোৰক কি ক'ব অধ্ৰুবীয় পৰা বিদ্যুৎ ধৰি লোৱা ইয়াতে কিছুমান অনু আছে ধ্ৰুৱীয় পৰা বিদ্যুতত কি থাকে পজিটিভ আৰু নিগেটিভ যিকোনো অনু পজিটিভ আৰু নিগেটিভ অনু থাকিবই যিকোনো অনুত আদান থাকিবই পজিটিভ আৰু নিগেটিভ যদি এইবিলাক কিছু দূৰত্বত থাকে ধৰি লোৱা এনেকুৱাকৈ কিছু দূৰত্বত আছে তেনেহ'লে সেইবিলাকক কি বুলি ক'ব ধ্ৰুৱীয় অনু বা ধ্ৰুৱীয় আৰু এই মাধ্যমটোক কি বুলি ক'ব ধ্ৰুৱীয় পৰা বিদ্যুৎ বুলি ক'ব মানে এনেকুৱা ধৰণৰ ঠিক আছে যে পদাৰ্থত যদি ধনাত্মক আৰু ঋণাত্মক আদানবোৰ কিছু দূৰত্ব থাকে মাজত তেনেহ'লে সিহঁতৰ কি থাকিব নিশ্চয় ডিমে ৰূভ্ৰামক থাকিব কাৰণ ডিমে ৰূভ্ৰামক কেনেকৈ গঠিত হয় এটা ঋণাত্মক এটা ধনাত্মক আদান কিছু দূৰত্বত থাকিলেই এটা ডিমে ৰূভ্ৰামক কিন্তু গঠিত হয় তে সেই সেনেকুৱা ধৰণৰ পৰা বিদ্যুতক কি ক'ব বুলি ক'ব ধ্ৰুৱীয় পৰা বিদ্যুৎ বুলি ক'ব মই এইবিলাকৰ নোট ধুনীয়াকৈ মই ফটো মাৰি লাষ্টত দি আছোঁ তোমালোকে আজি কনচেপ্টটো দি আছোঁ কেৱল ঠিক আছে কনচেপ্টটো বুজি পালেহে তুমি নোটটো লওঁতে সুবিধা হ'ব এইবাৰ অধ্ৰবীয় পৰা বিদ্যুৎ অধ্ৰবীয় পৰা বিদ্যুৎ কি যদি ঋণাত্মক আৰু ধনাত্মক আদানবোৰ একে থাকে এটাৰ ওপৰত এক আনটোৱে উঠি থাকে এটা ধৰি লোৱা পদাৰ্থ আছে য'ত য'ত নেকি অনুবোৰ অনু বৰ কি হৈ আছে এটাৰ ওপৰত আনু এটা আন এটা অনু কি হৈ আছে উঠি আছে ওপৰত ধৰা ধনাত্মক আদানৰ ওপৰত ঋণাত্মক আদানটো উঠি আছে তাৰমানে ধনাত্মক আৰু ঋণাত্মক আধানৰ মাজত কোনো ধৰণৰ ব্যৱধান নাই তেতিয়া কিন্তু ইয়াতে ডিমেৰু ভ্ৰামক নাথাকিব কিয় এটা ধনাত্মক আৰু ঋণাত্মক আদানৰ মাজত যদি দূৰত্ব শূন্য হয় টু আইচ এ শূন্য হ'লে তেনেহ'লে পিৰ মান কিমান হ'ব পাইছোঁ আমি পি ইকুৱেল টু টু আইচ কিউ এ জানো এইবিলাকৰ কথা যদি টু আইচ এ এৰ মান শূন্য হয় তেনেহ'লে গোটেইখিনি শূন্য হৈ যাব তেনেহ'লে ইয়াতে কোনো ধৰণৰ ডিমেৰো ভ্ৰামকে নাথাকে ঠিক আছে এবার মই উদাহরণ দিও যে ধ্রুবীয় পর বিদ্যুতের উদাহরণটা হচ্ছে কি পানি অণু এইচ টু ও এইচ যে আছে পানির অণুটি কিন্তু ধ্রুবীয় পর বিদ্যুৎ মানে পানি যে এই মাধ্যমটু কি পানিটু ধ্রুবীয় পর বিদ্যুৎ মাধ্যম বা এইটার অণুটু কি ধ্রুবীয় মানে অণু কয় বা NH3 আছে আছে তারপর আছে কি এইচ সিএল হাইড্রোক্লোরিক এসিড সেইবিল অনুবর কি ধ্রুবীয় পর বিদ্যুৎ আনহাতে অধ্রুবীয় পর যেটু মলিকুল আছে এইটার উদাহরণ এই কি টু বা এন টু কিন্তু কি থাকে ধনাত্মক আৰু ঋণাত্মক আধানটো এটা আনটোৰ ওপৰত উঠি থাকে সেই কাৰণে মাজত কোনো নথকাৰ কাৰণে দি মেরুভ্রামক নোহা হৈ যায় তে এইটো দুই ধৰণৰ আছে ধ্রুবীয় পৰা আৰু অদ্রুবীয় পৰা বিদ্যুৎ ঠিক আছে নেক্সট টপিকটু পৰা বিদ্যুতৰ মেরুকরণ পোলারাইজেশন অফ ডাইলেক্ট্ৰিক মেৰুকৰণটো আমি এবাৰ পঢ়িম মেৰুকৰণটো কি বৈচিত্রর সহায়ত বুঝাই দিম আমি যে টপিকবিল পড়ে আসো তার ধারক পড়ব লাগিব আমার ধারক হয়েছে এটা বৈদ্যুতিক উপাদান ইলেকট্রনিক কম্পোনেন্ট এটা যে রোদ পাইস তোমাদেরকে ব্যাটারি পাইছে ঠিক একদরে ধারকও বা ক্যাপাসিটর কয় কনডেন্সরিবা সে কিন্তু আমাৰ তার কনসেপ্ট থকা দরকার নহলে বুঝি কিন্তু নাপাবা যাই হোক পরাবিদ্যুতর মেরুকরণ যে বাহ্যিক বৈদ্যুতিক ক্ষেত্ৰৰ উপস্থিতিত ধ্ৰুৱীয় আৰু অধ্ৰুবীয় পৰা বিদ্যুতৰ যি ধনাত্মক আৰু ঋণাত্মক আধানৰ কেন্দ্ৰৰ মাজত যিটো দূৰত্ব আছে বা ব্যৱধান কি হয় আগৰ তুলনাত বাঢ়ি যায় মানে তুমি যদি পৰা বিদ্যুতক বৈদ্যুতিক ক্ষেত্ৰত স্থাপন কৰা তেনেহ'লে সিহঁতত থকা যিটো ধনাত্মক আৰু ঋণাত্মকাদান আছে সিহঁতৰ মাজত যিটো ব্যৱধান মানে দূৰত্ব অনু যিকোনো অনু ধনাত্মক আৰু ঋণাত্মকাদান থাকিব সিহঁতৰ মাজত যিটো দূৰত্ব সেইটো কি হয় যায় বাঢ়ি যায় ফলত পৰা বিদ্যুতৰ যিটো ডিমেৰু ভ্ৰামক এটা থাকে মোৰতে এটা ডিমেৰু ভ্ৰামক থাকে বা ডিমেৰু ভ্ৰামকটো বৃদ্ধি পায় তে সেইকাৰণে এইটো কি বুলি কয় প্ৰচেছটোক কি বুলি কয় মেৰুকৰণ বুলি কৈছে ধৰি লোৱা ইয়াতে কিছু কি আছে অধ্ৰুৱীয় অনু আছে অধ্ৰৱীয় অনুুৰেগঠিত এটা মাধ্যম আছে সেইটোক কি বুলি ক'ব অলপ আগতে পাইছোঁ অধ্ৰুবীয় পৰা বিদ্যুৎ বুলি ক'ব ধৰি লোৱা ইয়াতে ধনাত্মক ঋণাত্মক আদানবোৰ মিলি আছে এটাৰ ওপৰত আনটো উঠি ইয়াতে কিন্তু আমি বাহ্যিকভাবে বৈদ্যুতিক ক্ষেত্র জিয়া নাই নট সরি ইকুয়াল টু জিরো সরি ইকুয়াল টু জিরো ই জিরো মানে বাহ্যিকভাবে বাহ্যিকভাবে কোনো আমি ক্ষেত্র দিয়া নাই ইকুয়াল টু কার সমান জিরোর সমান কিন্তু এইবার ধৰি লোৱা ই নট ইকুয়াল টু জিরো মানে এইবার বাহ্যিকভাবে যুক্ত ক্ষেত্র সেই জিরো হয়ে থাকা নাই বাহ্যিকভাবে আমি কোনো প্রকারে কি দিছো বৈদ্যুতিক ক্ষেত্র সৃষ্টি করেছো তেতিয়া কি হব তেতিয়া এই দিকত কি হব বৈদ্যুতিক ক্ষেত্র থাকিব আৰু ইয়াতে যে অনুবোৰ আছিল এইবিলাকৰ চেহেৰাটো কেনেকুৱা হ'ব সেইবিলাক কিন্তু কি হৈ যাব ধনাত্মক আৰু ঋণাত্মক এইবিলাক ৰূপবোৰ কেনেকুৱা হ'ব এনেকুৱা ধনাত্মক আৰু ঋণাত্মক আদানৰ মাজত দূৰত্ব কি হৈ যাব বাঢ়ি থাকিব কিন্তু ধৰি লোৱা ইয়াতে চৰি ইয়াতে নিগেটিভ আদান হ'ব ইয়াতে পজিটিভ আন হ'ব ইয়াতে নিগেটিভ পজিটিভ এনেকুৱাকৈ অনুবোৰ কি হৈ যাব অলপ মেল খাই যাব এনেকৈ ঠিক আছে চোৱা ইয়াতে ঋণাত্মক আৰু ধনাত্মক কি হ'ল কাৰণ আমি বৈদ্যুতিক ক্ষেত্ৰত দিছোঁ বৈদ্যুতিক ক্ষেত্ৰ দিয়াৰ ফলত এই দিশত এটা ক্ষেত্ৰৰেখাৰ সৃষ্টি হৈছে তেনেহ'লে ইয়াতে নিগেটিভ আধান এই যে পজিটিভ নিগেটিভ আছিল ইয়াতে থকা নিগেটিভ আদানটো এই দিশত যে ধনাত্মক আদান দিছোঁ আমি তাৰ দিশত আহি যাব আৰু এইটো ইয়াৰ দিশত যাব খুজিব সেইকাৰণে কি হৈ যাব অলপ মেল খাই যাব এইবোৰ আৰু এইটোৱেই হ'ল কি মেৰুকৰণ হ'ল আগতে কিন্তু ইয়াতে দি মেৰু ভ্ৰামক নাছিল কাৰণ কাৰণ কি ধনাত্মক আৰু ঋণাত্মক আদানৰ মাজত কোনো দূৰত্বই নাছিল সেইকাৰণে কি মানে কোনো ডিমি ৰুভামুক নাছিল কিন্তু এতিয়া কিন্তু ডিমি ৰুভামুকৰ সৃষ্টি হৈ গ'ল কাৰণ ধনাত্মক আৰু ঋণাত্মক আধানৰ মাজত কিছু এইবাৰ দূৰত্ব আছে যিটো ধনাত্মক আৰু এইটো কি ঋণাত্মক আদান সেইকাৰণে ধনাত্মক তৈয়াৰ পানী যাব খুজিছে ঋণাত্মক তৈয়াৰ পিনে যাব খুজিছে এনেকৈ এটা কিন্তু ডিমি ৰূভামুকৰ সৃষ্টি হ'ল ঠিক আছে এইটো হৈছে কি পৰা বিদ্যুতৰ মেৰুকৰণ বুলি কয় এই পদ্ধতিটোক যিটো প্ৰক্ৰিয়াৰে আমি কৰিছোঁ বা এই প্ৰভাৱটোক কি বুলি ক'ব মেৰুকৰণ বা ধ্ৰুৱন বুলি কোৱা হয় আৰু এটা কথা ভাবা এইটোতো কি কৈছিলোঁ অধ্ৰুৱীয় বুলি কৈছিলোঁ নন প'লাৰ বুলি কৈছিলোঁ নন প'লাৰ কাৰণ কি যে অধ্ৰুৱীয় অধ্ৰুবীয় অধ্ৰুৱীয় পৰা বিদ্যুৎ বুলি কৈছিলোঁ কিয় অধ্ৰুৱ পৰা বিদ্যুৎ বুলি কৈছিলোঁ তাৰ কাৰণ ইয়াতে ধনাত্মণাত্মক আদান মিলি আছিল সেইটো এইবাৰ যি চোৱা যে ধ্ৰুৱীয় পৰা বিদ্যুততে আমি কি কৰিছোঁ ধৰি লোৱা মানে বাহ্যিক বৈদ্যুতিক ক্ষেত্র প্রয়োগ করা নাই প্রথমতে নাহলে ইহাতে কি থাকে উল্টা পাল্টাকই থাকে এনে পজিটিভ নিগেটিভ কি হই থাকে র‍্যান্ডমলি থাকে মানে দাদ্রিশিকভাবে কই স্থিতি এনে মানে ইহাতে স্থান লয় ঠিক আছে ইয়াতে কিন্তু ই এতে কি দিল ইকুয়াল টু জিরোর সমান মানে বাহ্যিক বৈদ্যুতিক ক্ষেত্র প্রয়োগ করা নাই কিন্তু এইবার কি করছি ইয়াতে বৈদ্যুতিক ক্ষেত্র দ্বারা প্রয়োগ করছি নট ইকুয়াল টু 0 মানে 0 হই থাকায় বাহ্যিকভাবে বৈদ্যুতিক ক্ষেত্র প্রয়োগ করছি তেতিয়া কি হব এই যে অনুবোৰ এইবিলাক চিজিল হৈ যাব মানে যাদ্ৰিশিকভাৱে উল্টা পাল্টাকৈ ৰেণ্ডমলি নাথাকে ৰেণ্ডমলি নাথাকে এইবিলাক কি হৈ যাব মানে ধুনীয়াকৈ নিজে নিজে মানে হ্ৰাস খাই যাব যেনেকুৱাকৈ ধৰা ইয়াতে যদি আমি বৈদ্যুতিক ক্ষেত্ৰত প্ৰয়োগ কৰোঁ নিশ্চয় কেনেকৈ কৰিম ইয়াতে ধনাত্মক আদান থাকিব ইয়াত টাত্মক আদান থাকিব তেনেহ'লে অনুবোৰ কেনেকুৱা হৈ যাব এয়া টাত্মক আদান ধনাত্মক আদান এয়া টাত্মক আদান ধনাত্মক আদান এইবিলাক কি হৈ যাব চিজিল হৈ যাব এনেকৈ ধনাত্মক ঋণাত্মক এনেকৈ ধনাত্মক ঋণাত্মক ধনাত্মক এনেকৈ কি হৈ যাব বস্তুটো একদম পূৰা কনষ্টেণ্টলি মিল খাই যাব একদম তে এইটো হৈছে কি পঢ়া বিদ্যুতৰ মেৰুকৰণ বুলি কয় এই ধাৰণাটো কি ঠিক আছে